আজি ছাগলী মাংস বনাইছিলোঁ আৰু ছাগলী মাংসখিনি মই অকণমান বেলেগ ধৰণে বনাইছোঁ ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কাৰণ খাবলৈ বহুত বেছি সোৱাদ হৈছিলে ইমান টেষ্টিকৈ মই ছাগলী মাংস আগতে কেতিয়াও বনোৱা নাই আৰু এয়া মই মাংসখিনি কেৰাহীখনত দি পিঁয়াজ আদা নহৰু হালধি লগতে এয়া আছিলে জিৰা আৰু ধনিয়া গুড়ি অলপমান একেলগে দি লৈছোঁ আৰু দিম ইয়াত অলপমান মিঠাতেল এতিয়া আৰু এতিয়া গোটেইখিনি মই একেলগে সানি লৈছোঁ তেল মই ইমানেই দিম আৰু বেলেগকৈ মই তেল আৰু নিদিওঁ এতিয়া মই কেৰাহীৰে গোটেই মাংসখিনি ভালদৰে অলপ সময় সিজাই লৈছোঁ আৰু ইয়াত এতিয়া মই অলপমান পানী দিম যিহেতু মই তেল আকৌ বেলেগকৈ দি ভজা নাই গতিকে অকণমান পানী দিছোঁ আৰু লগতে অলপমান ফ্ৰাই কৰা পিঁয়াজ দিছোঁ এনেকৈ ৰঙচুৱাকৈ ফ্ৰাই কৰা যদি পিঁয়াজ এনেকৈ মাংসত দি দিয়া হয় তেতিয়া ৰেড চিলি পাউদাৰ নিদিলেও হয় মাংস ধুনীয়া এটা কালাৰ আহে আৰু এতিয়া কেইটামান মই জলকীয়া দিছোঁ ইয়াত আৰু এনেকৈ মই অলপ অলপকৈ পানী দি প্ৰায় মই আঢ়ৈ ঘণ্টামান সময় মাংসখিনি বনাইছিলোঁ অৱশ্যে আপোনালোকৰ যদি ইমান বেছি সময় বনাবলৈ ধৈৰ্য নাথাকে তেতিয়াহ'লে প্ৰেছাৰ কুকাৰটো বনাব পাৰে কিন্তু প্ৰেছাৰ কুকাৰত খাবলৈ ইমান বেছি সোৱাদ নহয় কেৰাহীত বনালে যিমান হয় আৰু মোৰ ইয়াৰ মান ধনিয়া মই নিজে লগোৱা সেয়া অলপমান চেনি আনি ইয়াতে মই দি দিছোঁ মাংসখিনি বহুত বেছি ধুনীয়াকৈ দিছিলে আৰু খাবলৈ বহুত বেছি টেষ্টি হৈছিলে আপোনালোকৰ বাৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদিহে ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আজিলৈ আহিলোঁ Bye.